মুছলপুৰলৈ গলে এপাক মাৰিবলৈ নাপাহৰিব ডক্টৰ নৃপেন্দ্ৰ নাথ শৰ্মাৰ সংগ্ৰহালয়ত। সাগৰীয় তৰা মাছৰ পৰা বিভিন্ন প্ৰজাতিৰ দুষ্প্ৰাপ্য মাছলৈ সকলো উপলব্ধ এই মৎস্য সংগ্ৰহালয়ত। অবকৰৰ পাছত অধিকাংশই যি কাম কৰে সেয়া নকৰি সমাজৰ বাবে কিবা এটা কৰাৰ হেঁপাহেৰে নৃপেন্দ্ৰ নাথে প্ৰতিষ্ঠা কৰিছে এইটো সংগ্ৰহালয়। বজালী মহাবিদ্যালয়ৰ প্ৰাণীবিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ নৃপেন্দ্ৰ নাথ শৰ্মাই নিজ গৃহতে গঢ়ি তুলিছে মৎস্য বৈচিত্ৰিক আৰু আনুবংশিক সংগ্ৰহালয়। ২০১৮ চনত ঘৰটো প্ৰথম প্ৰতিষ্ঠাৰ কামটো আৰম্ভ কৰিছিলোঁ। কলেজৰ ছাত্ৰ ছাত্ৰী, কেতিয়াবা স্কুলীয়া ছাত্ৰ ছাত্ৰী এনেকৈ বেটছ হিচাপে আহে, আৰু ইণ্ডিভিজুৱেল দুই এজন পাৰ্চনেল মানুহ, চিনাকি মানুহ বা কিবা মানুহ আহিলে সেনেকুৱা ইণ্ডিভিজুৱেল দুই এজন আহি থাকে। আৰু সেই সংগ্ৰহিত নমুনাবিলাক এটা সময়ত সংগ্ৰহ কৰিছিলোঁ এটা সেই কিতাপখনৰ উদ্দেশ্যত আৰু ছাত্ৰ ছাত্ৰীৰ গৱেষণাৰ উদ্দেশ্যত। বিদ্যালয় মহাবিদ্যালয়ৰ সমান্তৰালভাৱে গৱেষক ছাত্ৰ ছাত্ৰী আহে এই মৎস্য সংগ্ৰহালয়টোলৈ। সংগ্ৰহালয়টোত আছে ২৫০বিধৰো অধিক প্ৰজাতিৰ মাছ, লগতে আছে প্ৰতিটো মাছৰ বৈজ্ঞানিক নাম আৰু বিৱৰণ। জীৱনটো ছাত্ৰ ছাত্ৰীক জ্ঞান বিলোৱাৰ বাবে তেওঁৰ মনত এতিয়াও আছে অদম্য হেঁপাহ আৰু মনোবল। এই সংগ্ৰহিত বস্তুখিনি মানে যিখিনি আছে সেইখিনিতো সংৰক্ষণ কৰি ৰাখিব লাগিল, গতিকে সেইখিনি সংৰক্ষণ কৰাৰ স্বাৰ্থতে মনলৈ আহিল যে এটা সৰুকৈ মিউজিয়াম হ'লেও লাগে। সংগ্ৰহিত বস্তুখিনি যদি সংগ্ৰহ কৰি থওঁ, কেতিয়াবা আৰু অন্যান্য মানে পিছৰ ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে কিবা এটা সমল হ'ব। আৰু সমান্তৰালভাৱে তেওঁ ঘৰতেই এতিয়াও মৎস্যৰ ওপৰত অব্যাহত ৰাখিছে নিজৰ অধ্যয়ন। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট।